তৰোৱাল জুবিন মানে এখন প্ৰেমৰ তৰোৱাল জুবিন গাৰ্গে নিজৰ নামৰ ব্যাখ্যাটো এদিন এটা সাক্ষাৎকাৰত কৈছিলে যে জুবিনৰ অৰ্থ তৰোৱাল এটা বিশেষ জাতিৰ এখন তৰোৱালক তেওঁলোকৰ ভাষাত জুবিন বুলি কয় এনেদৰে কৈছিল আৰু আমি ক'ব লাগিব জুবিন মানে এখন প্ৰেমৰ তৰোৱাল মোৱামৰীয়া ৰাইজে জুবিন গাৰ্গক সোঁৱৰিছে ৰাতুল দাই প্ৰায় 15 দিন আগৰ পৰা মোক ফোন কৰি আছিলে দুষ্মন্ত এনেকৈ অনুষ্ঠান পাতিম আহিব লাগিব ঠিক আছে আহিম জুবিনৰে আমি সমগ্ৰ সমাজখন এতিয়া সম্পৃক্ত হৈ পৰিছোঁ জুবিন সৰ্বস্ব হৈ পৰিছে সমগ্ৰ সমাজ নেকাম দেৱীজীও মোৰ জুবিনৰ মৃত্যু নহয় কেতিয়াও জুবিন নমৰে জুবিন নামৰ সুৰটো গুণগুণাই থাকিম আমি গুণগুণাই থাকিম জুবিন অজৰ অমৰ নেকাম দেৱীজীও মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মই মুক্ত মই কাঞ্চন জুবিন গাৰ্গে কৈছে আৰু সেইটো লৈ এতিয়া অসমত ৰাজনীতি পোহাৰ মিলিছে আছামে যি নহওক আচলতে এই জুবিন গাৰ্গে এনেকৈ কৈছিল যে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই তাৰ পিছতো দেখিছে পিছে পিছে ইমান ধৰ্মপ্ৰাণ মানুহ দৌৰি আহিছে তেওঁ খাবতি ধৰিছে কি মানে ধৰ্ম নাই বুলি কৈছে জাতি নাই বুলি কৈছে সেই যিটো দৰ্শন সেই দৰ্শনটো মই মোৰ কবিতাৰে সজাব বিচাৰিছোঁ আপোনালোকে শুনকচোন কণ্ঠত জুলুকা পিন্ধি বুদ্ধ আহিছিল ইয়ালৈ কণ্ঠত জুলুকা পিন্ধি বুদ্ধ আহিছিল ইয়ালৈ আহিছিল তেওঁ ভগৱানৰ বাটেৰে কৈছিল প্ৰভু নুবুলিবা মোক তেওঁ হৃদয়খন হেনো মগজুত আছিল সেইবাবে অজলা আছিল তেওঁ আনক নিপিন্ধাই টুপি নিজেই পিন্ধিছিল তেওঁ কি অপূৰ্ব আছিল তেওঁৰ দৃষ্টি তেওঁৰ জাগৰিত চিঞৰত ঘণ্টা বাজিছিল ঘণ্টা সময়ৰ মদমত্ত শব্দবোৰ চেৰ পেলাই আচলতে তেওঁই আছিল দুৰ্মুখ সময়ৰ নিপুণ বক্তা আচলতে তেওঁই আছিল দুৰ্মুখ সময়ৰ নিপুণ বক্তা মানুহৰ সমাজৰ মমতাহীন যুগৰ অন্ত পেলাই বুকুত সাম্যৰ আবিৰ খানি অহাৰ বাটেৰে তেওঁ গুচি গ'ল আমি এতিয়া পঢ়িবলৈ আৰম্ভ কৰিছোঁ জুবিন সময়ৰ কাব্য তেওঁ গুচি যোৱাৰ বাটটোত শিলডল ভাঙি পোহৰে বিনাইছে তেওঁ গুচি যোৱাৰ বাটটোত শিলডল ভাঙি পোহৰে বিনাইছে ৰেৱাজ কৰিছে মানুহে পৃথিৱীৰ গান ৰেৱাজ কৰিছে মানুহে পৃথিৱীৰ গান ঈশ্বৰেও শুনিছিল তেওঁৰ কণ্ঠৰ জুনজুননি ঈশ্বৰেও শুনিছিল তেওঁৰ কণ্ঠৰ জুনজুননি মোৰ কোনো জাতি নাই বুলি মানুহৰ জাতিটোক এক কৰিছিল তেওঁ মোৰ কোনো ধৰ্ম নাই বুলি ধৰ্মৰ বাটটো বনাই দিছিল তেওঁ ভগৱন্তই তেওঁৰ বুকুত জগতৰ মুকুতিৰ কলিতা জ্বলাইছিল কুকুৰ শৃগাল গঠন বৰুৱাক মাৰা সমাজশিল্পীৰ কথাষাৰ তেওঁ বুজিছিল গভীৰ অনুৰাগেৰে ৰাতি ধুনি ধুনি তেওঁ মানুহৰ বুকুলৈ শিপাইছে ঠিক এদিন তেওঁ মঞ্চৰ খুঁটাত বগোৱাৰ দৰেই মানুহবোৰ বগাইছে এতিয়া তেওঁ মায়াবী জীৱনলৈ চিঞৰিছে সকলোৱে কণ্ঠমণি তুমি শুদ্ধ আৰু বুদ্ধ আছিলা কণ্ঠমণি তুমি শুদ্ধ আৰু বুদ্ধ আছিলা তেওঁ পিন্ধা ভিন্নৰঙী জোতাযোৰৰ গল্পটো বুজিলেনে এতিয়া আপুনি নুবুজিলেও কোনো কথা নাই খাতিৰ নকৰো কাকো তেওঁই
গাইছে ঘেণ্টাও খাতিৰ নকৰিবি আনো আচল বাটক থাক জগত পোহৰ কৰি আহিব প্লাৱক জগত পোহৰ কৰি আহিব প্লাৱক কণ্ঠ জুলুকা পিন্ধি বুদ্ধ আহিছে ধন্যবাদ।